Soy জনগোষ্ঠীৰ নেতৃত্বৰে দিশপুৰত মুখ্যমন্ত্ৰী বৈঠক ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো আলোচনাৰ মাজৰ সমাধান কৰাৰ পোষকতা চৰকাৰ উদ্যোগত ৰাজ্যৰ বৰ্তমানৰ জনজাতিসকলৰ হৈতে ছয় জনগোষ্ঠীৰ ছাত্র সংগঠনৰ বৈঠকৰ মাজৰে বিষয়টো আগবঢ়াই নিয়াত গুৰুত্ব আৰোপ কৰা হয় এই বৈঠকত অক্টোবৰ মাহৰ শেষভাগত অথবা নৱেম্বৰৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব বৈঠক ছমাহৰ প্ৰায় এবছৰৰ ভিতৰত বিষয়টো সমাধান কৰাৰ আশ্বাস মুখ্যমন্ত্ৰী এই বৈঠক ইতিবাচক আছিল আৰু সৌহাৰ্দ্যপূৰ্ণ বুলি মন্তব্য ছয় জনগোষ্ঠীৰ ছাত্র সংগঠনৰ নেতৃত্বৰ ত্ৰিপাক্ষিক বৈঠকৰ পৰামৰ্শ আগবঢ়াইছে সংগঠন কেইটাই বৈঠকত ভাগ লয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ নেতৃত্বয়ে আজি ছয় জনগোষ্ঠীৰ গোটেইকেইটা ছাত্র সংগঠন আৰু মুখ্যমন্ত্ৰী ডাঙৰিয়াৰ লগত এখন বিশেষ সভা হৈছিলে তেখেতলোকৰ বিভিন্ন দাবীৰ ওপৰত ডিসকাশন হৈছিলে আলোচনা অতি সৌহাৰ্দ্যমূলক আছিলে আলোচনা খুব ফলপ্ৰসূ হোৱা বুলি মই উপলব্ধি কৰোঁ আমাৰ আলোচনাত তেখেতলোকে ত্ৰিপাক্ষিক বৈঠকৰো প্ৰস্তাৱ দিছে আমি খুব ছিৰিয়াছলি এই ক্ষেত্ৰত চিন্তা কৰিম আৰু হোৱাটোকে বিচাৰিম আমাৰ যিসকল বৰ্তমানৰ ট্ৰাইবেলসকল আছে তেখেতলোকৰো ডিসকাশনৰ অত্যন্ত প্ৰয়োজন এই ডিসকাশনৰ কাৰণে অক্টোবৰ মাহৰ শেষ সপ্তাহ বা নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত আমি আলোচনা কৰিবলৈকে আজি এতে সিদ্ধান্ত লোৱা হৈছে কিন্তু আমি তেখেতলোকক অহাকালি যি বন্ধৰ কাৰ্যসূচী দিছে সেই বন্ধৰ কাৰ্যসূচী উঠাই ল'বলৈ অনুৰোধ কৰিছোঁ তেখেতলোকেও আমাক এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াম বুলি কথা দিছে খুব সৌহাৰ্দ্যপূৰ্ণ আলোচনা হৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত মুখ্যমন্ত্ৰী মহোদয়ে খুব স্পষ্টভাৱে গোটেই কথাটো কৈছে আচলতে কেন্দ্ৰীয় চৰকাৰৰ কৰিব লগা নাই বুলি কৈছে ইয়াতে এটা আচলতে প্ৰতিবেদনখন দিয়াক লৈ ছয় জনগোষ্ঠীৰ ফালৰ পৰা এটা মতামত বিচাৰিছে যিটো খুব সোনকালে আমি দিয়াৰ কথা আমি ইতিমধ্যে চিন্তা কৰিছোঁ গোটেই বিষয়টো আচলতে খুব সোনকালে মানে আমাৰ ঐক্যমঞ্চৰ ফালৰ পৰা এটা বিষয় অকণমান জনাব লগা আছে তাৰপিছতে ছয় মাহৰ পৰা এক বছৰৰ ভিতৰত গোটেই জনজাতিকৰণৰ প্ৰক্ৰিয়াটো শেষ কৰিম বুলি মুখ্যমন্ত্ৰী মহোদয়ে আজি জনাইছে